নমস্কার, ষ্টুডিঅ'ত মই পৰিমিতা আৰু এই মুহূৰ্তত লৈ আহিছো এক ব্ৰেকিং নিউজ। ৰঙা চিনক সকিয়নি প্ৰদান কৰিছে ভাৰতে। ভাৰতৰ সেনা প্ৰধানৰ ৰঙা চিনক সকিয়নি, ভাৰতৰ ধৈৰ্যৰ পৰীক্ষা নল'বলৈ সকিয়নি। আৰু যদিহে ভাৰতৰ ধৈৰ্যৰ পৰীক্ষা লোৱা মানেই হ'ব পাৰে বিপদ। আমি জনাই আছো এই মুহূৰ্তত সেই গুৰুত্বপূৰ্ণ খবৰ, ৰঙা চিনক সকিয়নি ভাৰতৰ সেনা প্ৰধানৰ, ভাৰতৰ ধৈৰ্যৰ পৰীক্ষা নল'বলৈ সকিয়নি প্ৰদান কৰিছে। ভাৰতৰ ধৈৰ্যৰ পৰীক্ষা লোৱা মানেই হ'ব পাৰে বিপদ। সেনা দিৱস উপলক্ষে অনুষ্ঠিত অনুষ্ঠানত চীনক উদ্দেশ্যি এনেদৰে কয় ভাৰতীয় সেনাৰ মুৰব্বী জেনেৰেল মনোজ মুকুন্দ নৰৱানে। আৰু গালৱানত প্ৰাণ হেৰুওৱা জোৱানৰ বলিদান অথলে নাযায়। লাডাখ সীমান্তত নিয়োজিত ভাৰতীয় সেনাৰ মনোবল সুউচ্চ পাহাৰৰ দৰে, প্ৰতিটো মুহূৰ্ততে হস্তম থাকে ভাৰতীয় সেনা। আমি যিহেতু আলোচনাৰ মাজেৰে সমস্যা সমাধানৰ পক্ষত আছোঁ, গতিকে ভাৰত যিহেতু আলোচনাৰ মাজেৰে সমস্যা সমাধানৰ পক্ষত আছে, গতিকে যিকোনো সময়ত যিকোনো পৰিস্থিতিত যিকোনো ক্ষণতে ভাৰতক জোকাই নল'বলৈ সকিয়নি প্ৰদান কৰিছে ভাৰতীয় সেনা প্ৰধানে, স্থলসেনাৰ সেনা প্ৰধান মনোজ মুকুন্দ নৰৱানে। আৰু তেওঁ কৈছে যে যিকোনো মুহূৰ্ততে ভাৰতীয় সেনা প্ৰতিটো মুহূৰ্ততে হস্তম হৈ থাকে। আৰু তেওঁ শুকুৰবাৰে যি ভাৰতীয় সেনা দিৱস উপলক্ষে যি অনুষ্ঠান অনুষ্ঠিত হৈছিল আৰু সেই অনুষ্ঠানত তেওঁৰ মন্তব্য কৰিছে এনেদৰে, আৰু চীনক তেওঁ সকিয়নি প্ৰদান কৰিছে যে ভাৰতৰ ধৈৰ্যৰ পৰীক্ষা নল'ব। ভাৰতীয় সেনাৰ মুৰব্বী মনোজ কুমাৰ নৰৱানে চীনক দিলে সকিয়নি। সেনা দিৱস উপলক্ষে দিল্লীৰ কেপ্টত আয়োজন কৰা অনুষ্ঠানত ভাৰতীয় স্থলসেনাৰ মুৰব্বী জেনেৰেল মনোজ মুকুন্দ নৰৱানে চীনক উদ্দেশ্যি কয় যে ভাৰতৰ ধৈৰ্যৰ পৰীক্ষা লোৱাৰ ভুল যাতে দেশখনে নকৰে। এক ডাঙৰ কথা কৈছে যে ভাৰতক বা ভাৰতৰ ধৈৰ্যৰ পৰীক্ষা লোৱাৰ দৰে যাতে ভুল চীনে নকৰে, যদিহে কৰে তেন্তে ইয়াৰ পৰিণাম ভয়াৱহ হ'ব পাৰে, কিয়নো ভাৰতৰ ধৈৰ্যৰ পৰীক্ষা লোৱা মানেই হ'ব পাৰে বিপদ, কিয়নো প্ৰতিটো মুহূৰ্তত, প্ৰতিটো ক্ষেত্ৰত, প্ৰতিটো ক্ষণত, প্ৰতি সময়ত, প্ৰতিনিয়ত ভাৰতীয় সেনা লাডাখত বা সীমান্তত হস্তম অৱস্থাত থাকে। ভাৰতীয় সেনা যিসকল তাত হস্তম হৈ থাকে বা যিসকল ভাৰতীয় সেনা, সেইসকল ভাৰতীয় সেনাৰ যি তেওঁলোকৰ যি মানসিক শক্তি, সেই মানসিক শক্তি লাডাখ সীমান্তত নিয়োজিত ভাৰতীয় সেনাৰ যি মনোবল, সেই মনোবল তাত থকা সুউচ্চ পাহাৰবোৰৰ দৰে বুলি তেওঁ মন্তব্য কৰিছে। আৰু তেওঁ কৈছে গালৱান ঘাটিত 20 চনৰ জুন মাহত, গালৱান ঘাটিত যি 20 জনকৈ শ্বহীদ হৈছিল ভাৰতীয় সেনা জোৱান, সেই তেওঁলোকৰ বলিদান কিন্তু অথলে নাযায়। যদিহে ভাৰতক পুনৰ জোকাই তেন্তে ইয়াৰ প্ৰতিদানত কিন্তু চীনে এক দুৰ্ভোগ ভুগিব লাগিব। ভাৰতক জোকাই লোৱা মানেই ভাৰতৰ ধৈৰ্যৰ পৰীক্ষা লোৱা মানেই হ'ব পাৰে চীনৰ বাবে বিপদ। আমি জনাই আছোঁ এই মুহূৰ্তত মুৰব্বী জেনেৰেল, ভাৰতীয় সেনাৰ মুৰব্বী জেনেৰেল মনোজ মুকুন্দ নৰৱান শুকুৰবাৰে তেওঁ ভাৰতীয় সেনা বাহিনী যি দিৱস আছিল সেই দিৱসত তেওঁ উপস্থিত আছিল, দিল্লীত উপস্থিত আছিল। আৰু তাতেই তেওঁ মন্তব্য কৰিছে গালৱান ঘাটিত শ্বহীদ হোৱা বীৰ সেনা জোৱানৰ বলিদান অথলে নাযায়। লাডাখ সীমান্তত যিসকল সেনা জোৱান নিয়োজিত হৈ আছে তাত থকা সুউচ্চ পাহাৰবোৰৰ দৰেই, সুউচ্চ পৰ্বতবোৰৰ দৰেই তেওঁলোকৰ মনোবল, সুউচ্চ পাহাৰবোৰৰ দৰে প্ৰতি মুহূৰ্ততে হস্তম থাকে ভাৰতীয় সেনা। গতিকে ভাৰতীয় সেনাক বা ভাৰতক ধৈৰ্যৰ পৰীক্ষা লোৱা মানেই হ'ব পাৰে চীনৰ বাবে বা দেশখনৰ বাবে বিপদ। আৰু কৈছে ভাৰতৰ ধৈৰ্যৰ পৰীক্ষা লোৱাৰ দৰে যাতে ভুল দেশখনে নকৰে। আমি আলোচনাৰ মাজেৰে সমস্যাৰ সমাধানৰ পক্ষত আছোঁ, কিন্তু কোনোৱে ভাৰতৰ ধৈৰ্যৰ পৰীক্ষাৰ লোৱাৰ ভুল নকৰে। লাডাখ সীমান্তত নিয়োজিত ভাৰতীয় সৈনিকৰ মনোবল সেই স্থানৰ পাহাৰবোৰৰ দৰে বুলি তেওঁ জোৱানসকলক উচ্চ প্ৰশংসা কৰিছে। আৰু লগতে তেওঁ এক মন্তব্য কৰিছে যে কাশ্মীৰৰ যি পাক অধিকৃত কাশ্মীৰৰ শিবিৰ, তাতে 300ৰ পৰা 400 সন্ত্ৰাসবাদীয়ে বাহৰ পাতি ভাৰতত প্ৰৱেশৰ সুযোগৰ অপেক্ষাত আছে বুলি তেওঁ মন্তব্য কৰিছে। আৰু তেনেসমূহ সন্ত্ৰাসবাদকো বা সন্ত্ৰাসবাদীকো নিধন কৰিবলৈ সাজু আছে ভাৰতীয় সেনা।
লাডাখত ভারত চীনের মাজত সীমা বিবাদক কেন্দ্র করে পরিস্থিতি যেহেতু এতিয়াও উত্তেজনাপূর্ণ হয়ে আছে আর সেই সময়তে মন্তব্য করেছে। এনে ধরনের মন্তব্য বিশেষ তাৎপর্য বহন করেছে বলে কব লাগিব। উচ্চ মন উচ্চ পাহাড় সমূহের দরে ভারতীয় সেনার এনে ধরনের প্রশংসা করেছে। আর গালওয়ান ঘাটি 2020 চনের জুন মাহর যে জুন মাহর ভারতের সেনা গালওয়ান ঘাটিত ভারত আর চীনের সেনার মাজত যে হতাহতি হয়েছিল সেই হতাহতিত ভারতীয় সেনায় শহীদ হয়েছিল 20 জন। আর সেই 20 জন শহীদের কিন্তু বলিদান অথলে না যায়, ইয়ার পুতক ভারতেও লব। বর্তমানেও কিন্তু ভারত আলোচনার মাধ্যমে সমস্যা সমাধানের দিকত আছে আর চেষ্টা করে আছে। গতি ভারতের দরে ভারতক যদি ধৈর্যর পরীক্ষা লোলে চেষ্টা করে বা এনে ধরনের মনোভাব চীনে গড়ি তুলিছে তেনে সকিয়নি প্রদান করা হয়েছে ভারতীয় সেনা প্রধানের যে ভারতের ধৈর্যর পরীক্ষা লওয়া মানেই হব পারে বিপদ। Thank you.